2024 চলিত IPL সিজনত এতিয়ালৈকে আমি বহুকেইটা ৰেকৰ্ড গঢ়া দেখিবলৈ পাইছোঁ আৰু পূৰ্বৰ ৰেকৰ্ড ভংগ হোৱা দেখিবলৈ পাইছোঁ। তাৰ মাজত যদি চাবলৈ যাওঁ তেতিয়াহ'লে ছানৰাইজাৰ্ছ হায়দৰাবাদে RCB অৰ্থাৎ ৰয়েল চেলেঞ্জাৰ বেংগালোৰৰ বিৰুদ্ধে 287 ৰাণ সংগ্ৰহ কৰি IPLৰ ইতিহাসত সৰ্ববৃহৎ স্কোৰটো দাঙি ধৰিবৰ কাৰণে সক্ষম হৈছিল বা সৰ্ববৃহৎ স্কোৰ কৰিবৰ কাৰণে সক্ষম হৈছিল। আৰু এনেবোৰ ৰেকৰ্ডৰ মাজতে অসম তনয় ৰিয়ান পৰাগো ৰেকৰ্ডৰ দৌৰত। নমস্কাৰ, নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ স্বাগতম জনাইছোঁ। মই গুণজিত। শেহতীয়াভাৱে IPL 2024ত ৰিয়ান পৰাগ অপ্ৰতিৰোধ্য, অপ্ৰতিম আৰু অনন্য ৰূপত দেখিবলৈ পোৱা গৈছে। ইয়াৰ আগৰ ছিজনসমূহত ৰিয়ান পৰাগক কটু মন্তব্যৰে সমালোচনা কৰা দেখিবলৈ পোৱা গৈছিল, কাৰণ তেখেতে তেনেকুৱা ধৰণে প্ৰদৰ্শন কৰিবলৈ কাৰণে সক্ষম হোৱা নাছিলে বা তেখেতৰ যি ধৰণৰ পজিশ্যন দিয়া হৈছিলে বেটিং অৰ্ডাৰক আৰু সেই অনুযায়ী তেখেতে প্ৰদৰ্শন কৰিব পৰা নাছিল। কিন্তু শেহতীয়াভাৱে IPL 2024ত ৰিয়ান পৰাগ এক বিশেষ ধৰণে আৰু শেহতীয়াকৈ ৰিয়ান পৰাগ 2.0 ভাৰ্চন দেখিবলৈ পোৱা গৈছে। 2024 IPLত ৰিয়ান পৰাগে যিধৰণৰ প্ৰদৰ্শন অব্যাহত ৰাখিছে, ধাৰাবাহিকভাৱে তেখেতে প্ৰদৰ্শন কৰি আহিছে, তাৰ বাবে সকলোৱে এতিয়া ক'বলৈ বাধ্য হৈছে যে ৰিয়ান পৰাগ অপ্ৰতিৰোধ্য, অনন্য আৰু অপ্ৰতিম। ৰিয়ান পৰাগে কেইবাটাও গুৰুত্বপূৰ্ণ ৰেকৰ্ড দখল কৰিবৰ কাৰণে সক্ষম হৈছে IPLত। আৰু যদি আমি সেইবোৰ চাবলৈ যাওঁ তেতিয়াহ'লে তাৰ মাজত শেহতীয়াভাৱে ৰেকৰ্ড গঢ়িবলৈ সক্ষম হোৱা সেই দুটা ৰেকৰ্ড, বিশেষ দুটা ৰেকৰ্ড হ'ল যে তেখেতে 1000 ৰাণ সম্পূৰ্ণ কৰিছে IPLৰ ক্ৰিকেট কেৰিয়াৰত আৰু দ্বিতীয়তে 400 ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে চলিত বৰ্ষৰ ছিজনত। ৰিয়ান পৰাগ চলিত বৰ্ষৰ ছিজনত 400 ৰাণতকৈ অধিক ৰাণ সংগ্ৰহ কৰা ইণ্ডিয়ান আনকেপ প্লেয়াৰৰ সূচীত তেখেতে নামটো সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে আৰু এই চলিত বৰ্ষৰ ছিজনত তেখেত একমাত্ৰ এগৰাকী প্লেয়াৰ যিয়ে 400 ৰাণতকৈ অধিক ৰাণ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে এগৰাকী আনকেপ প্লেয়াৰৰ লিষ্টত। 2 মে বৃহস্পতিবাৰৰ নিশা যেতিয়া ৰিয়ান পৰাগ 22 গজত অৱতীৰ্ণ হৈছিলে ছানৰাইজাৰ্ছ হায়দৰাবাদৰ বিৰুদ্ধে, তেখেতে 77 ৰাণৰ এটা ইনিংছ খেলিছিলে। সেই মুহূৰ্ততে ৰিয়ানে এই দুটা কৃতিত্ব অৰ্জন কৰিবলৈ সক্ষম হৈছে। ৰিয়ান পৰাগে শেহতীয়াভাৱে তেখেতৰ স্কিলছৰ ওপৰত কাম কৰা দেখিবলৈ পাইছোঁ, তেখেতে নিজৰ ফিটনেছৰ ওপৰত কাম কৰিছে আৰু নিজৰ মনোবল, তেখেতে নিজৰ ওপৰত যি আত্মবিশ্বাস সেয়া বৃদ্ধি কৰি তেখেতে প্ৰদৰ্শন অব্যাহত ৰাখিবলৈ চমক সৃষ্টি কৰিবৰ কাৰণে সক্ষম হৈছে। বিভিন্নগৰাকী ক্ৰিকেট বিশেষজ্ঞই ৰিয়ান পৰাগক প্ৰশংসাৰে উপচাই দিছে। সুনীল গাভাস্কৰ, আকাশ চোপ্ৰা, ইৰফান পাঠান, সুৰেশ ৰাইনা, সূৰ্য কুমাৰ যাদৱ আদি সকলোৱে ৰিয়ান পৰাগক প্ৰশংসাৰে উপচাই পেলাইছে। ৰিয়ান পৰাগে প্ৰশংসাৰ প্ৰাপ্ত হয়, যোগ্যও হয়। চলিত বৰ্ষৰ ছিজনত ৰিয়ান পৰাগে যিধৰণৰ প্ৰদৰ্শন অব্যাহত ৰাখিছে সকলোৱে শলাগ লৈছে। তাৰ বাবে টীম যেতিয়া বিপদত পৰে, অৰ্থাৎ ৰাজস্থান ৰয়েলছ যেতিয়া বিপদত পৰে, সংকটমোচক হিচাপত ৰিয়ান পৰাগে ৰাজস্থান ৰয়েলছক সংকটৰ পৰা মুক্ত কৰিব বা বাহিৰ কৰি আনিবৰ কাৰণে সক্ষম হৈছে। বহুকেইখন মেচ তেখেতে মেচ উইনিং ইনিংছ খেলিবলৈ সক্ষম হৈছে। আৰু যদি আমি চাবলৈ যাওঁ ৰিয়ান পৰাগৰ এই ৰেকৰ্ড যে তেখেতে এতিয়ালৈকে 64খন IPL মেচ খেলিছে আৰু 1009 ৰাণ তেখেতে সংগ্ৰহ কৰিছে সৰ্বমুঠ, আৰু ইয়াতে গোটেই IPL কেৰিয়াৰত তেখেতে 6টাকৈ হাফ চেঞ্চুৰী অৰ্থাৎ অৰ্ধশতক অৰ্জন কৰিবলৈ সক্ষম হৈছে। চলিত বৰ্ষত ৰিয়ান পৰাগ 400 ৰাণতকৈ অধিক ৰাণ কৰিবলৈ সক্ষম হৈছে। এই লিষ্টখনত যদি চাবলৈ যাওঁ ইণ্ডিয়ান আনক্লেপ প্লেয়াৰৰ যিয়ে IPLৰ ইতিহাসত 400তকৈ অধিক ৰাণ কৰিবলৈ সক্ষম হৈছে সেইসমূহ লিষ্টত যদি চাবলৈ যাওঁ তেতিয়াহ'লে তাত আমি দেখিবলৈ পাম ঈশান কিষণ 2020 চনৰ IPLত 516 ৰাণ কৰিবলৈ সক্ষম হৈছিলে। সূৰ্য কুমাৰ যাদৱ যিয়ে 2018 চনৰ IPL ছিজনত 512 ৰাণ কৰিবলৈ সক্ষম হৈছিলে। দেৱদত্ত পাডিকল যে 2020 চনৰ IPLত 473 ৰাণ কৰিবলৈ সক্ষম হৈছিলে। আৰু এই সকলো আছিল আনকেপ প্লেয়াৰ, অৰ্থাৎ তেওঁলোক ভাৰতীয় জাতীয় দলৰ কাৰণে নেখেলা অৱস্থাত আনকেপ্ড ইণ্ডিয়ান প্লেয়াৰৰ সূচীত এইসকলৰ লিষ্টৰ ভিতৰত এতিয়া ৰিয়ান পৰাগো অন্যতম। ইয়াৰ পূৰ্বেও ৰিয়ান পৰাগে IPLৰ ইতিহাসত ৰেকৰ্ড কৰি থৈছে আৰু সেই ৰেকৰ্ডটো হ'ল যে 2019 চনত যেতিয়া ৰিয়ান পৰাগে ডেবিউ কৰিছিলে 17 বছৰ বয়সত তেখেতে অৰ্ধশতক অৰ্জন কৰা কনিষ্ঠতম খেলুৱৈ হৈ পৰিছিলে। আৰু সেই সূচীখনতো যদি চাবলৈ যাওঁ ৰিয়ান পৰাগ 1 নম্বৰ স্থানত আছে, 2য় স্থানত সঞ্জু ছেমছন আছে, 18 বছৰ বয়সত তেখেতে অৰ্ধশতক অৰ্জন কৰিবলৈ সক্ষম হৈছিল, 3য় স্থানত আপোনাৰ স্পিডফিছো আছে। আৰু ঠিক তেনেদৰে যদি আমি সূচীখন চাওঁ তেতিয়াহ'লে দীঘলীয়া সূচীখনত ঋষভ পন্তৰ নামো আছে আৰু তাত
প্ৰথম স্থানত ৰিয়ান পৰাগ আছে গতিকে ৰিয়ান পৰাগে ৰেকৰ্ডৰ দৰত ইতিমধ্যে অবতীৰ্ণ হৈছে আৰু ৰিয়ান পৰাগৰ চলিত বৰ্ষৰ সিজনত যি ধৰণৰ ফৰ্ম অব্যাহত আছে ডমেষ্টিক লেভেলত তেখেতে ইতিমধ্যে বিভিন্ন ধৰণৰ ৰেকৰ্ড সংগ্ৰহ কৰিছিলে সৈয়দ মুস্তাক আলী ট্ৰফিত ছটাকৈ হাফ সেঞ্চুৰি ছটাকৈ অৰ্ধশতক অৰ্জন কৰি বিশ্ব ৰেকৰ্ড গঢ়িবলৈ সক্ষম হৈছিলে জৰ্জ বাটলাৰ বীৰেন্দ্ৰ সেহৱাগৰ নিচিনা প্লেয়াৰৰ ৰেকৰ্ড ভংগ কৰি তেখেতে একাৰাহে ছটাকৈ অৰ্ধশতক অৰ্জন কৰি সেই ৰেকৰ্ড ভংগ কৰি নতুন ৰেকৰ্ড গঢ়িবৰ কাৰণে সক্ষম হৈছিলে অৰ্থাৎ সাতটাকৈ অৰ্ধশতক কৰা ৰিয়ান পৰাগ ডমেষ্টিক লেভেলত অন্যতম খেলুৱৈ আৰু এনেদৰে যদি ৰিয়ান পৰাগে নিজৰ ফৰ্ম অব্যাহত ৰাখে তেতিয়াহ'লে আগন্তুক দিনসমূহত আৰু নতুন নতুন ৰেকৰ্ড গঢ়িবৰ কাৰণে সক্ষম হ'ব ৰিয়ান পৰাগে ৰিয়ান পৰাগ এগৰাকী বিশেষ খেলুৱৈ প্ৰতিভাৱান খেলুৱৈ আৰু ৰিয়ান পৰাগে যিধৰণৰ প্ৰদৰ্শন কৰিছে চমক সৃষ্টি কৰিবলৈ সক্ষম হৈছে নেতিবাচক সমালোচনা আঁতৰাই তেখেতে প্ৰশংসা বুটলিবৰ কাৰণে সক্ষম হৈছে অভিজ্ঞ প্লেয়াৰসকলে ইতিমধ্যে কৈছে যে জাতীয় দলত ৰিয়ান পৰাগ অতি সোনকালে আহিব হয়তো আই পি এলৰ শেষত ভাৰতৰ দলটো টি টুৱেণ্টি বিশ্বকাপ কেম্পেইন সামৰাৰ পাছত জিম্বাবুৱে টুৰত হয়তো আমি দেখিবলৈ পাম ৰিয়ান পৰাগক আৰু ৰিয়ান পৰাগে যিধৰণৰ প্ৰদৰ্শন অব্যাহত ৰাখিছে যিধৰণে প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে তাৰ হয়তো ৰিৱাৰ্ড এক প্ৰকাৰ তেখেতে পাবলৈ সক্ষম হ'ব ভাৰতীয় দলৰ জাতীয় পোচাকযোৰৰ ৰূপত আৰু সেয়া যদি হয় প্ৰতিগৰাকী অসমীয়াৰ কাৰণে সেয়া গৌৰৱৰ ক্ষণ হ'ব কাৰণ আমি সকলোৱে বিচাৰোঁ যে অসমৰ পৰা এগৰাকী খেলুৱৈ জাতীয় দলৰ পোচাক পিন্ধি দেশৰ কাৰণে প্ৰতিনিধিত্ব কৰক আৰু অসম তনৰ ৰিয়ান পৰাগ এতিয়া মাত্ৰ এখোজ দূৰত ৰিয়ান পৰাগৰ এই জয়যাত্ৰা অব্যাহত থাকক লগতে এই যাত্ৰাত ৰিয়ান পৰাগে নতুন নতুন ৰেকৰ্ড গঢ়িবৰ কাৰণে সক্ষম হওক ধন্যবাদ।